839খন সমবায় যদি আপোনাৰ 1000 কোটি বাকী থাকে, তাৰপিছত আমি কি কৰিম? আৰু আচল কথাটো আমি যিহেতু নোৱাৰোঁ, আপোনাৰ এইটো অসম্ভৱ কথা, অবাস্তৱ কথা। মই আগতে কৈছোঁ যে এখন সমবায়ে বছৰত হিচাপ কৰাৰ পিছত আপোনাৰ 1 লাখ বা 2 লাখ বা 3 লাখ টকা লাভ থাকে। তাৰ সলনি যদি এখন সমবায় 1 বা 2 কোটি টকালৈকে বাকী থাকে, তেতিয়াহ'লে সেই সমবায়খন বাচি থাকিব জানো? তেখেতসকলে নিশ্চিতভাৱে কিবা অন্যায় কাম কৰিব লাগিব, বেয়া কাম কৰিব লাগিব, বা ধাৰুৱৈ হ'ব লাগিব, পাছৰ পৰা 10 টকাকৈ সুদত পইচা আনিব লাগিব, সেইটো গ্ৰহণযোগ্য হয় জানো? আপুনি ঘৰৰ মুৰব্বী হয়, যদি আপুনিয়ে পৰিয়ালৰ নীতি নামানে, তেতিয়াহ'লে আপুনি পৰিয়ালৰ অন্য সদস্যক দম দিব নোৱাৰিব নহয়। এজেণ্টসকলক তেতিয়াহে ভালকৈ থাকিব দিব লাগে। আমাৰ সমবায়বিলাকক তেতিয়াহে ভাল ধৰণে ক'ব লাগে যদি পাব লগা টকাবিলাক দিয়ে। কি 2013ৰ যি NFS Act, সেই এক্টে অকল আমি সমবায়বিলাকে পালন কৰিব লাগিব নে ৰজাঘৰে পালন কৰিব লাগিব, মোক সেইখিনিয়ে কওকচোন। 1000 কোটি টকা বাকী থকাৰ পিছত সমবায়বিলাক তুচ্ছতা আছিল কৰাটো উচিত নহয় নহয়। তাৰ বিকল্প ব্যৱস্থা এটাই হ'ব লাগিব, আমি সমবায় এৰি ছত্ৰভংগ দিব লাগিব। গতিকে আমি এই NFS 13ৰ যিবিলাক নেকি চাউল গৰীব ৰাইজক বিতৰণ কৰি আছোঁ, আজিলৈকে তাৰ যিটো নেকি আমাক ট্ৰান্সপৰ্টেশ্যন তেওঁলোকৰ মানে NFS-ৰ এটা একত উল্লেখ আছে যে এই বিতৰণৰ ফলত আমি এটা ট্ৰান্সপৰ্টেশ্যন কষ্ট আমি পাব লাগে আৰু কমিছন পাব লাগে। কিন্তু তেতিয়াৰে পৰাই মাজে মাজে অলপ দিয়ে, তথাপি আজি গোটেই অসমত 1000 কোটি টকা আমি চৰকাৰ ঘৰৰ পৰা সমবায়সমূহে পাব লগা আছোঁ। আৰু আমাৰ BTAD-ত প্ৰায় প্ৰত্যেকখন সমবায়ে 90 লাখৰ পৰা অধিক টকা, প্ৰত্যেকখন সমবায়ে, আমাৰ 24খন সমবায় ওদালগুৰি জিলাত আছে, এই 24খন জিলা সমবায়ে আমাৰ পাব লগা আছে।